নমস্কাৰ প্ৰিয় দৰ্শক, আজি আমাৰ সৈতে সংযুক্ত হৈ আছে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ সভাপতি তথা সৰ্বাধিনায়ক পৰেশ বৰুৱা। পৰেশ বৰুৱা ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে, আপোনাৰ এই মূল্যৱান সময় আমাক দিয়াৰ কাৰণে ধন্যবাদ। আপোনাৰ প্ৰশ্নৰ সামৰণি যোৱাৰ আগতে মই আমাৰ বিশেষকৈ অসমৰ বাপতি আহোম ৰঙালী বিহু একেবাৰে দুৱাৰদলিত পালেহি, আৰু সেই গতিকে আমি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ তৰফৰ পৰা মান্য অনুসাৰে বিশেষকৈ আমাৰ জ্যেষ্ঠসকলৈ মই ৰঙালী বিহু সেৱা জনাইছোঁ। আমাৰ কনিষ্ঠসকলৈ মোৰ মৰম চেনেহ লগতে ৰঙালী বিহু উলগ জনাইছোঁ, আৰু আমাৰ কণ কণ যে উঠি অহা চাম বিশেষকৈ শিশুসকললৈ মোৰ আন্তৰিক বিহুৰ অভিনন্দন উলগ জনাইছোঁ, যেন আগন্তুক বিহুৱে যেন সকলোৱে অসমৰ সৰ্বোচ্চ জনগণলৈ যেন আনন্দৰ জোৱাৰ বৈ আনে। অসমৰ সাম্প্ৰতিক পৰিস্থিতি বহু কথাই আপোনাৰ সৈতে পাতিবলগীয়া আছে, আমি আগবঢ়াই লৈ যাম এই আলোচনা। বিজু ডেকা, আপুনি আপোনাৰ প্ৰথম প্ৰশ্ন আৰম্ভ কৰক এই সাক্ষাৎকাৰ। অসমৰ দুগৰাকী ক্ৰীড়াবিদ খেলুৱৈ এছিয়ান গেমছলৈকে যোৱাৰ যোগ্যতা অৰ্জন কৰিছে, এগৰাকী খেল আপুনিও এগৰাকী এটা সময়তে ফুটবল খেলিছিল, ভলীবল খেলিছিল, আপোনাৰ দৃষ্টিত আজিৰ খেলৰ এই পৰিৱেশ অসমত, মণিপুৰতো বহু কেইগৰাকী ভাল খেলুৱৈ ইণ্টাৰনেশ্যনেল লেভেললৈকে গৈছে, স্বীকৃতি লাভ কৰিছে, আজিৰ অসমৰ খেল জগতৰ সন্দৰ্ভত আৰু তাৰ পাছতে আপোনাৰ ব্যক্তিগত যিখিনি অৱদান আছিল খেলৰ, ফুটবল বা ভলীবলৰ ক্ষেত্ৰত, এই গোটেই বিষয়খিনি অলপ কব। যিটো আজি বিশেষকৈ অসমৰ আমাৰ উঠি অহা যুৱক যুৱতীসকলৰ যি ধৰণৰ পাৰদৰ্শিতা দেখায় একেবাৰে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত যি খ্যাতি সম্পন্ন বা খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে, তাৰ কাৰণে আমি খুব গৌৰৱ অনুভৱ কৰিবই লাগিব। আৰু এই গৌৰৱ অনুভৱ কৰিলেই নহ'ব, ইয়াৰ কাৰণে আমাৰ মানে অৱশ্য সমাজৰ সকলো শ্ৰেণীৰ মানুহে যিসকল উঠি আহিছে সেইসকলক উৎসাহ যোগোৱাৰ আমাৰ নৈতিক দায়িত্ব বুলি আমি ভাবোঁ, আমাৰ লগতে অসমৰ জনগণৰো এইটো নৈতিক দায়িত্ব বুলি ভাবোঁ। কাৰণ এইটো এটা অসমৰ গৌৰৱ, যিটো নেকি লাভলীনা বুঢ়াগোহাঁই বৰগোহাঁই যি ধৰণে অলিম্পিকত ব্ৰঞ্জ মেডেল আজৰি আনিবলৈ সক্ষম হৈছে, এইদৰে হিমা দাস ৱৰ্ল্ড মিটত বা এছিয়ান গেমছত যিটো সোণৰ মেডেল আনিবলৈ সক্ষম হৈছে, এইটো অসমৰ কাৰণে গৌৰৱ। আৰু কোনোদিন এনেকুৱা হোৱা নাছিলে, হয়তো আমাৰ ককাইদেউ ভোগেশ্বৰ বৰুৱাদেৱে এছিয়ান গেমছ হৈছে কিন্তু অলিম্পিকলৈ যাব পৰা নাছিলে, কিন্তু আজি উঠি অহা চামে যিটো যি প্ৰতিভা দেখাইছে সেইটো নিশ্চয় প্ৰশংসনীয়, আৰু এই উদ্যোগটো আমি ধৰি ৰাখিব লাগিব। অসমৰ মানে অসমৰ লগতে যে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত যেতিয়া নিজে নিজৰ প্ৰতিভা অসমৰ যুৱক যুৱতীয়ে প্ৰতিফলন ঘটাব পাৰিছে, খুব আনন্দৰ বিষয়, এইটো আমি ধৰি অহাটো আমি কামনা কৰোঁ। আৰু বিশেষকৈ এতিয়া আজি আমাৰ সোণামদেৱ নীলমণি খুৰালৈ যি মানে আজি কি কয় যি তেখেতৰ প্ৰতিভা আমাৰ উপনিৱেশিক শাসক গোষ্ঠী হলেও তাক মানিবলৈ বাধ্য হৈছে, যে অসমৰ প্ৰতিভাৱান ব্যক্তি, অসমৰ প্ৰতিভাৱান ব্যক্তিবিলাকে অকল ভাৰতবৰ্ষ অসম নহয় ভাৰতবৰ্ষকো জিনিব পাৰে, যেনেকৈ পৃথিৱীৰ বিভিন্ন দৰবাৰত তেখেতসকলে সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে, এইটোতো আমাৰ অসমৰ গৌৰৱ, অসমৰ গৌৰৱ। আমি যদি ভাৰততো আমি এইটো এনেকুৱা ধৰণৰ আমাৰ মানে নিজৰ আমাৰ যিসকল ব্যক্তিসকলে গণ্য মান্য বিশেষকৈ চাৰ্ভেণ্টসকলে মানে যাৰ অতি পণ্ডিত্ব বা কবিতা সাহিত্য হওক বা কবিতা হওক বা অন্যান্য দিশত যি তেখেতসকলৰ প্ৰতিভা দেখাব পাৰিছে, তাৰ ভাৰতীয়সকলো মানে ইয়াতে কৰিব বাধা দিব পৰা নাই, প্ৰতিভাটো ওলাই পৰিছে। আৰু সেইকাৰণেইটো আজি আমাৰ জ্ঞানপীঠ বঁটা আমাৰ নীলমণি জয়ৰাইদেউ পাইছে, আৰু এইটো কাৰণে আমি গৌৰৱিত, তেখেতলৈ আমি অভিনন্দন থাকিল আমাৰ বা সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ তৰফৰ পৰা। আপোনাৰ খেল জীৱনৰ কথা অলপ জানিম, সাধাৰণতে আপোনাক সশস্ত্ৰ সংগঠনটোত আপুনি চাৰিটাতকৈ বেছি দশক আপুনি নেতৃত্ব দিলে, কিন্তু খেল জগতৰ বিষয়খিনি আজিৰ প্ৰজন্মই খুব কম জানে। আপুনি ফুটবল যে খেলিছিল, এনএফএলৰ হৈ খেলিছিল, বাকী বিভিন্ন টীমৰ হৈও খেলিছিল, কিন্তু খেল জগতৰ আপোনাৰ ব্যক্তিগত অলপ ৰাইজে জনালে ভাল পাম। খেল হওক, শিক্ষা হওক, মানে প্ৰতিভা বিকাশ ঘটাবলৈ হলে কষ্টৰ অবিহনে, কষ্ট ত্যাগ কৰিবলৈ কষ্ট কৰিবলৈ কষ্টৰ অবিহনে কেতিয়াও খেলতে হওক বা শিক্ষাতে হওক যিকোনো ব্যৱসায়তে হওক মানুহে উন্নতিৰ মুখ কেতিয়াও দেখিব নোৱাৰে। সেইকাৰণে খেলুৱৈ আমি যেনেকৈ খেলুৱৈ হৈছিলোঁ এটা সময়ত, খেলুৱৈ হয়তো
একেবারে পৃথিবীর বিখ্যাত মানে যেনেকুৱা খেলুৱৈ বুলি আমি কবৰ বিচৰা নাই, যিখিনি খেলিছিলো হয়তো সমাজত খেল আমাৰ ক্ৰীড়া জগতৰ অসমৰ ক্ৰীড়া জগতত কিছু হলেও প্ৰভাৱ পেলাইছিলো। আৰু এই প্ৰভাৱবিলাক কিন্তু প্ৰথমে আমি যি পৰিয়ালৰ পৰা আহিছো বা যেনেকৈ আমি খেলপথাৰত নামিছিলো খুব বাধা বিঘিনিৰ মাজতে আমি পাৰ কৰাই এজন খেলুৱৈ হ'বলৈ সক্ষম হৈছিলো। আৰু এইটো এটা সাধাৰণ নহয়, আৰু প্ৰতি পদে পদে ঘৰৰ পৰা বিদ্যালয়ৰ পৰা সমাজৰ পৰা আপুনি লাঞ্ছিত হৈ হৈ আমি মানে খেলত নামিছিলো আৰু তাৰ তবু আমি ভাগৰি পৰা নাছিলো। এই বাধাখিনি থাকিব বুলি ভাবিছো, কিন্তু আমাৰ যিটো লক্ষ্য ব্যক্তিগতভাৱে যে এজন খেলুৱৈ হ'বলৈ কি কৰিব লাগে, কেনেকুৱা ধৰণৰ পৰিশ্ৰম কৰিব লাগিব কৰিব লাগিছিল সেই কথাটো আমি যুঁজি আহিছিলো, যুঁজি আমি পৰিশ্ৰম কৰিছিলো। এটা সময়ত আমি এজন মানে সুদক্ষ, মই নিজকে সুদক্ষ বুলি নকওঁ, কিন্তু খেলপথাৰত খেলিবৰ কাৰণে এজন যোগ্য খেলুৱৈ হিচাপে নিজকে প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছিলো। আৰু তেনেকুৱা ধৰণৰ আপুনি খেল জীৱন বুলি ক'লে ধৰক এতিয়া বহু সময় লাগিব, যেনেকে এটা এই খেলৰ কথা আহিলে মই কেইজনমান প্লেয়াৰ কথা মই বা মানে মোৰ জ্যেষ্ঠ প্লেয়াৰ কিছু আছে, কিছু নিৰুদ্দেশ হৈ আছে, সেইসকলৰ নাম ল'ব লাগিব, যিসকলে যিসকলৰ মই অনুপ্ৰেৰণাত খেলপথাৰত মই ভৰি দিছিলোঁ। বিশেষকৈ মোৰ আমাৰ গাঁৱৰে আমাৰ একেবাৰে তেজমগৰে সম্বন্ধ ককাই ভাই দৰে, মোৰ দেন মোৰ ককাই ভাই বুলি ককাই বুলি ক'ব লাগিব, মই দাদা বুলিয়ে মানো, ককাইদেউ বুলিয়ে মাতো, বিশেষকৈ আমাৰ ৰেৱতী ককাইদেউ, ৰেৱতী ককাইদেউৰ যি অনুপ্ৰেৰণা, যি অনুপ্ৰেৰণা আৰু যি মানে খেলৰ কাৰণে তেখেতে যিখিনি আমাক কৌশল আয়ত্ব কৰিবলৈ শিকাইছিল, সেই তাৰ পৰাইতো আমি প্ৰথম ফুটবল খেলত খেলিবলৈ শিকিছিলোঁ আৰু আগবাঢ়ি গৈছিলোঁ। আৰু সেইকাৰণে আজি আপুনি যেতিয়া খেলৰ কথা সুধিছে, মই ৰেৱতী ককাইদেউক মানে স্মৰণ কৰিবই লাগিব, যিহেতু তেখেত এতিয়াও নিৰুদ্দেশ হৈ আছে, আৰু এইটো বেছি বঢ়াবলৈ নিবিচাৰোঁ, আপুনি সকলোতে জানেই, আৰু তেখেতৰ প্ৰতি পুনৰবাৰ মই শ্ৰদ্ধা কৰিছোঁ। খেল জীৱনৰ কথা যেতিয়া আপুনি সুধিছে, তেখেতক মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ, আৰু হয়তো তেখেত যদি কোনোবাই বা মানে ভাৰত ৰাষ্ট্ৰই ক'ৰবাত সোমাই ৰাখিছে বা জীৱিত আছে, তেখেতে সুখৰে অহাটোৱে মই কামনা আপোনাৰ চেনেলৰ যোগেদি কামনা কৰিছোঁ। আৰু অন্যান্য যিসকল বা হাই স্কুলৰ লেভেল, যেতিয়া মই একেবাৰে প্ৰাইমেৰী স্কুলৰ পৰা হাই স্কুললৈ মই ক্লাছ ছিক্সলৈকে তেনেকৈ মই খেলাৰ প্ৰতিভা নাছিলে, আৰু সেই খেলাৰ ইচ্ছা আছিলে মোৰ শাৰীৰিকভাৱে ইমান, মই মানে হয়তো যিখিনি গুণ লাগে ধৰক স্বাস্থ্য পাতি ঠিকে আছে, হ'লেও খুব দৌৰ মাৰিব পৰা তেনেকুৱা অৱস্থা নাছিলোঁ, একেবাৰে পেটুৱাৰ দৰে আছিলে, সকলোৱে বহুতে কয় হাঁহে, মই সদায় ছাইড লাইনত বহি থাকিব লগা পৰিছিলে। তাৰপিছত নিজকে মই এটা মানে প্ৰত্যাহ্বান হিচাপে লৈ মাজে মাজে ৰেৱতী ককাইদেউৰ লগত পুৱা দৌৰাৰ পিছত যিটো পজিশ্যনত খেলিব লাগে গ'লকিপাৰ হিচাপে, মই দৌৰিবতো বেছি নোৱাৰিছিলোঁ মানে সেই সময় সৰুতে, সেইকাৰণে মই গ'লকিপিং কৰাৰ পজিশ্যনটোকে মই বাছি লৈছিলোঁ। বাছি লোৱাৰ পিছত লাহে লাহে যেতিয়া মই ছিক্সলৈ পালোঁ, ছিক্সত লাহে লাহে খেলিবলৈ ধৰিলোঁ, মোৰ খেলৰ প্ৰতিভা দেখি স্কুলতো মই ক্লাছ ছেভেনৰ পৰা গ'লকিপাৰ খেলিলোঁ, ভলীবল খেলিবলৈ শিকিলোঁ, ভলীটো ভাল, গ'লকিপাৰ ক্লাছ নাইনতে মই স্কুল টীমত একেবাৰে মুখ্য গ'লকিপাৰ হ'লোঁ। তাৰপিছত ক্লাছ টেনত পোৱাৰ লগে লগে মই অসম জুনিয়ৰ টীমত কি কয় বা স্কুল জুনিয়ৰ টীমত, ডিষ্ট্ৰিক্ট জুনিয়ৰ টীমত মই অংশগ্ৰহণ কৰিলোঁ। 76-75 মই ইণ্টাৰ ডিষ্ট্ৰিক্ট জুনিয়ৰ খেলিলোঁ। 75 আমাৰ তিনিচুকীয়া দলৰ হৈ আমি চেম্পিয়ন হ'লোঁ। চেম্পিয়ন হৈ সেইবোৰ এটা খুব মানে ইণ্টাৰেষ্টিং কথা আপোনাৰ চেনেলৰ যোগেদি মই অসমৰ জনগণক জনাবলৈ বিচাৰিছিলোঁ। তেতিয়া সেই সময়ৰ 75 অসমৰ হোম মিনিষ্টাৰ আছিলে, গৃহমন্ত্ৰী আছিলে হিতেশ্বৰ শইকীয়া। তেতিয়া আমাৰ সেইদিনা সেই মানে কি কয় 75 জুন জুলাই মাহত আমাৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট মৰিগাঁৱত হৈছিলে 1975 মৰিগাঁৱত হৈছিলে। আমি তেতিয়া তিনিচুকীয়া দল বহুকেইটা দলক খুব শক্তিশালী দলক আমি পৰাস্ত কৰি আমি ফাইনেলত উপনীত হৈছিলোঁ, আৰু ফাইনেলত যিদিনাখনি প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন ফাইনেল খেলৰ সামৰণি দিনাখনি হিতেশ্বৰ শইকীয়া মুখ্য অতিথি হিচাপে আহিছিলে, আৰু তেখেতে যেতিয়া আমি মানে তিনিচুকীয়া দল জয়ী হৈছিলোঁ, আৰু জয়ী হোৱাৰ সময়ত তেখেতে যি ধৰণে মানে আমাৰ তিনিচুকীয়াৰ দলৰ দুজন প্লেয়াৰ এটা ঘোষণা কৰিছিলে, ৰাজহুৱাভাৱে ঘোষণা কৰিছিলে,
আৰু লগতে আমাক অসম পুলিচৰ চাকৰি দিছিলে, চাকৰি দিবৰ কাৰণে আমাক এইট বেটেলিয়ানে আমাক লৈ গৈছিলে, কিন্তু সেইটো আমি পিছত নহ'ল, কিন্তু হিতেশ্বৰ শইকীয়াই আমাক চাকৰি দিব আমাৰ সন্মুখতে এইট বেটেলিয়ানৰ কামাণ্ডাৰ আছিলে, কামাণ্ডাৰ মই পাহৰি গ'লো, তেখেতৰ কেম্পলৈ গৈছিলোঁ, আমি এইট বেটেলিয়ানলৈ গৈছিলোঁ, আমাক জয়ন্ত ফুকন, মোৰ লগতে মই আৰু জয়ন্ত ফুকন এতিয়াও জীৱিত আছে, মাকুমৰ বিখ্যাত অসমৰ ফুটবল প্লেয়াৰ অমল ফুকনৰ ভাতৃ জয়ন্ত ফুকন জীৱিত আছে, আমাৰ এতিয়াও জীৱিত আছে, খেলা ধূলাৰ লগতেই তেখেত জড়িত হৈ আছে, আমাৰ দুজনক লৈ গৈছিলে, কিন্তু পৰৱৰ্তীত আৰু পুলিচত সোমোৱা নহ'ল, পুলিচত সোমোৱা ঘৰৰ পৰা বাধা দিলে, জয়ন্তৰ ঘৰৰ পৰা বাধা দিলে, আমাৰ ঘৰৰ পৰা বাধা দিলে, তাৰপিছত দুয়ো আকৌ তিনিচুকীয়ালৈ এডমিশ্যন ল'লো। পৰীক্ষা যেতিয়া ৰিজাল্ট বাহিৰ হৈছে, ৰিজাল্ট যেতিয়া বাহিৰ হৈছে, বাহিৰ হৈছে আমি পাছ কৰি কলেজলৈ এডমিশ্যন ল'ব লাগে, কলেজৰ এডমিশ্যন ল'বৰ কাৰণে গুৱাহাটীৰ পৰা আহিছিলে আমাৰ শান্তিপুৰৰ ক্লাবৰ এতিয়াও বোধ হয় মতিন দা জীৱিত আছে, তেখেতেও আহিছে আমাৰ ঘৰলৈ, প্ৰাগত এডমিশ্যন ল'ব লাগে, প্ৰাগ জ্যোতিষ কলেজত এডমিশ্যন ল'ব লাগে, প্ৰথমবাৰ কিন্তু প্ৰত্যাখ্যান কৰিলোঁ, তেতিয়া যিহেতু নেকি আমাৰ তিনিচুকীয়া কলেজখন ওচৰতে, তিনিচুকীয়া কলেজে অফাৰ দিছে, আৰু তিনিচুকীয়া কলেজতে মই এডমিশ্যন ল'লোঁ, কলেজত এইকাৰণে এডমিশ্যন হৈছে খেলিবলৈ, মানে তিনিচুকীয়া কলেজৰ হৈ তিনিচুকীয়া হৈ ডিষ্ট্ৰিক্ট চেম্পিয়ন হৈছোঁ, তাৰ ডিষ্ট্ৰিক্ট চেম্পিয়ন হৈয়ে আকৌ 75ত আমি আকৌ মই আমাৰ টীমৰ পৰা জয়ন্ত আছিলে আৰু এজন সাধন বুলি এজন তিনিজন আছিলে, তিনিচুকীয়াৰ পৰা তিনিজন আমি জুনিয়ৰ ষ্টেট টীমত আমি মানে অংশগ্ৰহণ কৰিবৰ কাৰণে চান্স পালোঁ, আৰু সেই সময়তে আমি শ্ৰীনগৰতো খেলিবলৈ গৈছিলোঁ, এইটো 1985 চনতে আমি গৈছোঁ খেলিবলৈ যাওঁতে, আৰু এটা এইখিনি কথা উল্লেখ কৰিব লাগে, মই প্ৰথমবাৰ আমাৰ যেতিয়া খেল হৈছিলে তাৰ আমাৰ চিফ গেষ্ট হিচাপে আছিলে শেখ আব্দুল্লা আছিলে, শেখ আব্দুল্লাই আমাক এটা মানে ইণ্ডিভিজুৱেল মেডেল আমাৰ মানে ধৰক আমাৰ আমাক উপহাৰ দিছিলে, এই কথাটো আমাৰ মনত আছে, সেই মেডেলটো ঘৰত বোধহয় একেবাৰে সৰু হোৱাৰে ক্ষুদ্ৰতম হ'লেও তেখেতে নিজ হাতে আমাক দিছিলে, এইবিলাক স্মৃতি এতিয়াও আছে, কিন্তু ঘৰত বোধহয় সেই মেডেলটো এতিয়াও থাকিব পাৰে যত দূৰ সম্ভৱ। ডাঙৰীয়া সোণালী স্মৃতি এইবোৰ, আমি কিন্তু এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছতে আলোচনা আমি আগবঢ়াই লৈ যাম আপোনাৰ সৈতে, চাগৈ যদি আমি শান্তি আলোচনা বা অন্যান্য বিষয়সমূহ, ৰাজনৈতিক বিষয়সমূহ নুসুধো এই আলোচনা আধৰুৱা হৈ থাকিব, কিন্তু এই মুহূৰ্তত বিৰতিৰ পিছত সেই আলোচনা কৰিম, কিন্তু এই মুহূৰ্তত আমি ল'ব লাগিব এটা বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট, সূৰ্য চিমেণ্ট, অটুট ঘৰ অটুট অসম। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো, আমি কথা পাতি আছিলোঁ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ সভাপতি পৰেশ বৰুৱাৰ সৈতে। বৰুৱা ডাঙৰীয়া, পুনৰ আপোনাক স্বাগতম জনাইছো, বিৰতিৰ পূৰ্বে আমি ইতিমধ্যে জনাইছিলোৱে কি আলোচনা কৰিম বা আপোনাক কি প্ৰশ্ন সুধিব আমি বিচাৰিম, বিশেষকৈ শান্তি আলোচনাৰ প্ৰসংগটো, অসমৰ মুখ্যমন্ত্ৰীয়ে বহুবাৰ কৈছে শান্তি আলোচনা আগবাঢ়িছে বা কিছু ইতিবাচক পদক্ষেপ লোৱা হৈছে, আৰু বিভিন্ন সময়ত আপোনাৰ প্ৰাও ইতিবাচক তেনেধৰণৰ মন্তব্য আমি লাভ কৰিছো সংবাদ মাধ্যমত, আমি তেনে মন্তব্য দেখিছো বা আমি নিজে ব্ৰডকাষ্ট কৰিছো, কেনেধৰণে শান্তি আলোচনা আগবঢ়াটো আপুনি বিচাৰে? না, আপুনি যিটো শান্তি আলোচনা বুলি কৈছে, আমাৰ অভিধান মতে আমি এইটো শান্তি শব্দটো আমি ব্যৱহাৰ নকৰোঁ, যিটো নেকি আমি যি কাৰণে সংগ্ৰাম কৰিছো, এটা শান্তি নহয়, আমাৰ এটা হেৰুৱাৰ স্বাধীনতাৰ এখন সংগ্ৰাম, আৰু ভাৰত অসম আৰু ভাৰতৰ এটা সংঘাত আছে, এই সংঘাতটো আজি নহয় যুগ যুগান্তৰ ধৰি চলি আহিছে, আৰু সেইকাৰণে এই সংঘাতটো সমাধানৰ কাৰণে যিটো আলোচনা হ'ব, অসম ভাৰত সংঘাতৰ উৰ পেলাবলৈকৈ যি আলোচনা হয় সেই আলোচনাটোকে আমি বিচাৰোঁ, শান্তি বুলি কোৱাৰ কথা নাই, শান্তি আলোচনা বুলি আমি ক'ব নিবিচাৰোঁ। যাই হওক, আপুনি যেতিয়া সুধিছে, আমি এই কথাটোতো বাৰে বাৰে কৈ আছোঁ, আৰু আমাৰ ফালৰ পৰা বিভিন্ন আপোনালোকৰ চেনেল হওক বা অন্যান্য যিসকল আমাৰ চেনেল আছে, বিশেষকৈ বা ইলেক্ট্ৰনিক মিডিয়া হ'ল প্ৰিণ্ট মিডিয়াকো আমি জনাইছোঁ যে আমাৰ কি হৈ আছে, কেনেকৈ আমাৰ যিটো এই মানে অসম ভাৰত সংঘাতৰ উৰ পেলাবৰ কাৰণে বহু ব্যক্তিয়ে বহু দিনৰ পৰা ইয়াৰ উদ্যোগ লৈ আছে, ক'ৰবাত বিফল হৈছে, ক'ৰবাতে আধাৰ পলিতে মৰহি গৈছে, আৰু
কিছুমান আলোচনার পাতনি মেলি রাষ্ট্রপক্ষে কেবলমাত্র আমাক মানে শেষ করে দিয়া আমাক ধ্বংস করা একটা পরিকল্পনা লৈ আহিছে। আর বর্তমান যেটু চলি আছে, বর্তমান আমার মুখ্যমন্ত্রীগুলো যে উদ্যোগ লৈছে, এই উদ্যোগটো আপনাদেরকেও জানি তেখেতে যে কইছে, আপনাদের চ্যানেলের যোগেদি কইছে, আমি আপনাদের চ্যানেলের যোগেদি শুনি আছো। আর শুনি থাকার কারণে আমার বক্তব্যগুলো সময়ে সময়ে আমি আপনার আপনার চ্যানেলের জড়িয়ে আমার থলগিরি জনগণক জানাই আছো। আজি যেটু আপনাদেরকেও জানি তেখেতে কইছে বা আমার ফলের পর আমি কইছো যে কোনটো উদ্দেশ্য বা কি কি কেনেকৈ ধরনের আলোচনার পাতনি মেলিলে বা আমি আগবাড়ি পাৰো বা আমি তার সৈমত জনাব পাৰো, সেই কথাখিনি আমি কই আইছো, আজিও কইছো। আজিও আপনি যেটা সুদিছে যেটা ইয়ারপর আমি বা একটা পলায়নবাদী মন লৈ আঁতৰি আহিবলৈ বিচাৰ, উত্তরটো অবশ্যই দিম। কিন্তু এই কথাটো যে আলোচনা কোন পর্যায়ত আছে বুলি কলে সৌ সিদিনা মুখ্যমন্ত্রীগুলো কৈছে মই চেষ্টা কৰিছো। আর এই কথাটো জানিব লাগিব মানুহে, মুখ্যমন্ত্রী গৰাকীর ইয়ার তেখেতৰ কিমান এক্তিয়াৰ আছে, কিমান মানে এই বিষয়টো যে সমাধানৰ ক্ষেত্ৰত তেখেতে কেনেকৈ কোনখিনি ক্ষেত্ৰত গুৰুত্ব সহকারে লৈ সমাধান কৰিব পাৰে, এই সমাধান কৰা বিষয়টো তেখেতৰ লগত আমি জনাত তেখেতে এই বিষয়টো সমাধান কৰিব নোৱাৰে। কৈছে তেখেতে ইয়াৰ এটা বাট উলিয়াব পৰাৰ যে সুযোগকণ দিব লাগে বাটটো, যিটো আলোচনা হওয়ার পথটো মুকলি করিবর কারণে সুযোগটো দিব লাগে, আর সুযোগটো পাইছো বলে কৈছে, আমিও দিছো, আমি সুযোগটো বাটটো মুকলিও করবর কারণে সমস্যাটো সমাধান করিব নোৱাৰে। কিন্তু তেখেতৰ হাতত সেই অধিকার নাই, সেই ক্ষমতা নাই, আর এইকাৰণে আমি যেতিয়ালৈকে গভর্নমেন্ট অফ ইন্ডিয়াই নকয় যে আমি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ লগত কি কয় সার্বভৌম স্বাধীন অসমৰ ওপৰত আলোচনা কৰিম, আলোচনা ইয়াত কৰিবই লাগিব, এইটো এটা ৰাজনৈতিক অধিকাৰ, তেতিয়া আমি আশ্বস্ত হম। আর যিহেতু নেকি অন্য হাতেদি আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে মই এটা ৰাস্তাটো চেষ্টা কৰিছো, আৰু দিল্লী যিসকল নেতা পলিটিকেল নেতা আছে বর্তমানে সেইসকলক বুঝাব পাৰিম বুলি সময়ে সময়ে কৈ আছে। কিছুমান এইটো প্ৰেগমেটিক ভয়েসেস দি আছে, আর প্ৰেগমেটিক ভয়েসবিলাক দি থাকার কারণে অসমৰ মানুহৰ লগতে আমিও আশ্বস্ত হৈছো, পাৰিব নেকি এই ৰাস্তাটো কাটিব পাৰিব নেকি, এই যে পাৰিব নেকি অৱস্থাত আছো আমি, এটা বিশ্বাস সন্দেহ। কোনোবা এটা ভাল এটা উদ্যোগ ললে উদ্যোগটো আমি ধ্বংস কৰিবলৈ বিচৰা নাই, আমি এটা সদায় ধনাত্মক দৃষ্টিয়ে লৈ পিনি তেখেতকো উৎসাহিত কৰিছো, আৰু এই উৎসাহিত কৰাটো পাৰিম বুলি যে কৈছে, ৰাস্তাটা খুলিম বুলি কৈছে, এইটো আমাৰ সংযুক্ত মুক্তি বাহিনীৰ লগতে অসমৰ সৰ্বোচ্চ স্তৰৰ মানে জাতি বৰ্ণ নিৰ্বিশেষে সকলোৱে এইটো সমাধানৰ সূত্ৰটো যেতিয়া লৈছে, ৰাস্তাটো উলিয়াব পাৰিম বুলি তেখেতে দৃঢ়তাৰে কৈছে, এইটো সহযোগ কৰাটো মই মনে কামনে কামনা কৰোঁ, আমাৰ লগতে বাকী সমাজৰ সকলো স্তৰৰ মানুহে জনগণে ইয়াক কামৰ মানে সহায়যোগ আগবঢ়াটো মানে মই ভাবোঁ। এই গোটেই বিষয়টো এতিয়া আমাৰ হাতত নাই, এতিয়া আছে কেৱল মাত্ৰ মন্ত বিশ্ব ডাঙৰীয়ে কেনেকৈ দিল্লীক কনভিন্স কৰিব পাৰে নোৱাৰে, তেখেতে পাৰিব না নোৱাৰে, আমি ভাবিছোঁ পাৰিব, কিন্তু হয়তো নোৱাৰিলে তেখেতৰ দুৰ্বলতা, সেইটো গোটেই বিষয়টো ইয়াৰ আলোচনা বাট মুকলাৰ পথটো আছে এতিয়া হিমন্ত বিশ্ব ডাঙৰীয়াৰ হাতত। আর তেখেতে যদি প্রকৃততে একজন অসমৰ মানে অকল রাজনীতি নেতা নহয় এজন স্টেটসম্যান হয়, অসমৰ দুগ্ধগতি কথা বুঝিছে, অসমৰ রাজনৈতিক অবস্থা বুঝিছে, ইমান 43 বছর সংগ্রাম করে থাকা একটা সংগঠনের কিহর উপর কি মানে লক্ষ্য উদ্দেশ্য কি সকল নিশ্চয় বুঝিছে, ইয়ার যে সমাধানের সূত্রটা উলিয়াব লাগিব কিহর কারণে উলিয়াব, অসমৰ যাতে আৰু প্রাণহানি নহয় ইয়ার একটা সমাধানের সূত্র উলিয়াব লাগিব, এই কথা যদি ভাবিছে নিশ্চয় উলিয়াব পাৰিব, যদি ভবা নাই তেতিয়াহলে তেখেতৰ এইটো দুর্বলতা। সশস্ত্র সংগ্রামের বিষয়টো যেতিয়া আলোচনা কৰি থকাই গৈছে, চুবুরী আমার নগা ভাই সকল NACN 1997 চনৰ পৰা ভাৰত চৰকাৰৰ সৈতে আলোচনাত আছে, তেওঁলোকক বাৰে প্ৰতি হেঁচা দি থকা গৈছে যে চুক্তি স্বাক্ষৰিত হব লাগে সোনকালে। 2015 চনৰ 3 আগষ্ট তাৰিখে ফ্ৰেমক চুক্তি স্বাক্ষৰিত হৈছিল, তাৰপাছত কিন্তু এতিয়ালৈকে চূড়ান্ত চুক্তিত স্বাক্ষৰ হোৱা নাই। তেওঁলোক লাগি আছে পৃথক পতাকা আৰু পৃথক সংবিধান নহলে কোনো কাৰণত তেওঁলোক চুক্তিত স্বাক্ষৰ ভাৰত চৰকাৰৰ সৈতে।
এই যে দীঘলীয়া এক প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়া অন্ত কেতিয়া পৰিব কোনো কব পৰা অৱস্থাত নাই। কিন্তু নগাসকল এতিয়াও বিশেষত এন এছ চি এন আই এম ইছাক ইছাক যদিও ঢুকাইছে, মুই ভাই ইতিমধ্যে নেতৃত্ব গ্ৰহণ কৰি আছে, আলোচনা চলাই আছে, তেওঁ বয়স হৈ আছে, যোৱা এটা বছৰ দুবাৰকৈ হস্পিটেলাইজ হ'বলগীয়া হৈছে, গোটেই পৰিক্ৰমাটো আপোনাৰ দৃষ্টিত কেনেধৰণৰ? নাই, এইটো সকলো এতিয়া স্পষ্ট, সকলোবিলাক কথা স্পষ্ট হৈছে। আলোচনা কেৱল মানুহ আলোচনাৰ নামত আলোচনা চলাই যোৱা যিটো মানসিকতা উপনিৱেশিক শাসক গোষ্ঠীৰ, উপনিৱেশিক ভাৰত শাসক গোষ্ঠীৰ ভাৰত শাসক গোষ্ঠীৰ এইটো এটা চৰিত্ৰ, এই চৰিত্ৰৰ পৰা মানে ওলাই নাহিলে কেতিয়াও এই আলোচনাবিলাক সফল নহয়। আৰু ইয়াৰ পৰিৱৰ্তে যিসকলৰ প্ৰকৃত জাতীয় চেতনা আছে, বিশেষকৈ মই নগা জাতিৰ কথা কৈছো, নগা জাতিৰ যি চেতনা, গভীৰ চেতনা জাতিৰ বাবে, জাতিৰ স্বাধীনতাৰ বাবে, তেখেতসকলে কেতিয়াও এৰি নিদিয়ে, কেতিয়াও এৰি নিদিয়ে। এতিয়াও আমি জনাত বা আমি জনাতে নহয়, আমি দেখি আহিছোঁ, আমি তেখেতসকলৰ বা সদস্য, তেখেতসকলৰ বিষয়া প্ৰায় পাই থাকোঁ আৰু সঘনে আমি কথা পাতি থাকোঁ। আমি সেইবিলাক কথা বুজি পাইছোঁ, ভাৰতীয়সকলে কেনেকৈ প্ৰতাৰণা কৰিছে, অকল নগাকে নহয় আমাকতো কেনেকৈ প্ৰতাৰণা কৰিছে, 1991 চনৰ পৰা কেনেকৈ আমাৰ ভিতৰত ডিভাইড এণ্ড ৰোল, কেনেকৈ আমাৰ হত্যা কৰি, দমন কৰি, ভয়ভীতি প্ৰদৰ্শন কৰি, কিছুমান আমাৰ মাজতে থকা দুৰ্বল মনাম নেতাসকলক লৈ লৈ কেনেকৈ খেল খেলিছে। নগাৰ আমাৰ এন এছ চিয়নৰ লগত যি খেল খেলি আছে, আমাৰ লগতো খেলি আহিছে। আৰু এই পৰিপ্ৰেক্ষিতে আমি কৈছোঁ, ইহঁতৰ আন্তৰিকতাই যদি ওলাই নাহে, গট অফ ইণ্ডিয়াই যদি আন্তৰিকতাই এই আলোচনাবিলাক সমাধান কৰিব ওলাই নাহে, আৰু প্ৰকৃত ক্ষুদ্ৰ হওক বৃহত্তৰ হওক, ভাৰতৰ যিটো অধীনত আছে, ইউনিয়নৰ অধীনত আছে, এই অধীনত থকা প্ৰতিটো জাতিটোকে যদি সমঅধিকাৰ নিদিয়ে, সমমৰ্যাদা নিদিয়ে, নিজৰ বুৰঞ্জীগত যিটো স্বাধীন চেতিয়া হত্যা, স্বতন্ত্ৰ যিটো মনা, এইটো যদি মানে একচেপ্ট নকৰে, ৰিকগনাইজ নকৰে, তেতিয়ালৈ এইটো সংঘাত চলি থাকিব। আৰু এই কথাটো ভাৰতীয়সকলে এতিয়া উপলব্ধি কৰা প্ৰয়োজন আছে, উপলব্ধি কৰা বিভিন্ন ধৰণৰ পৃথিৱীৰ যিবিলাক পুৰা যদি পথ পৰিৱৰ্তন হৈছে, এইটো এদিন ভাৰতীয়সকলে এইটো মানি ল'বই লাগিব। ভাৰতীয় আজি ভাবিছে, আজি শক্তিশালী এটা ৰূপত আছো, আমাৰ যেন মানে কোনো ধৰণৰ কোনো কৰিব নোৱাৰে, ইণ্টাৰনেলে ভাগি যাব। কিন্তু ভাৰতীয় যিটো সভ্যতা, ভাৰতীয় যিটো সংস্কৃতি, ভাৰতীয় যিটো ভাষা সংস্কৃতি আছে, সেইটোতো থানবান, কোনোটো ইউনিক নহয়তো। ভাৰতীয় যিটো ভাষাৰ ওপৰতে ক'বলৈ, ভাৰতীয় ভাষা, হিন্দী ভাষা ইউনিক নেকি? ভাৰতীয় কিমানখন আজি ভাৰতৰ ষ্টেটত হিন্দী নকয়, জানিও মানে প্ৰয়োগ কৰিবলৈ নিদিয়ে। এইবিলাকৰ কাৰণেতো এইটো তাৰ এটা প্ৰমাণ, এটা উদাহৰণ এটা দিছোঁ, যিকোনো মুহূৰ্তত স্পাৰ্ক হ'ব পাৰে, যিটো মুহূৰ্তত স্পাৰ্ক হয়। আৰু এইবিলাক তালি বালি নকৰি, লিংগাৰ নকৰি, কেৱল মাত্ৰ কৌশল কৰি, কৌশল আৰু দমন নিপীড়ন চলাই এটা জাতিৰ মুক্তিৰ স্পৃহক কেতিয়াও ৰোধ কৰিব নোৱাৰে। আৰু এই কথাটো ভাৰতীয় উপনিৱেশ শাসক গোষ্ঠীয়ে বুজাৰ প্ৰয়োজন আছে। আৰু আমাৰ অসমৰ যিসকল শাসক আছে, শাসক গোষ্ঠী আছে, এইসকলো বুজাৰ প্ৰয়োজন আছে। এইসকল যদি নুবুজে আৰু লিংগাৰ কৰি থাকে, তেতিয়াহ'লে অসুবিধা হ'ব। সেইকাৰণে কৈছোঁ আমি সিদিনাখনি প্ৰণয় বৰদলৈৰ লগত আমি, মই যেতিয়া এই বিষয়বিলাকত স্পষ্টকৈ কৈছোঁ যে এই বিষয়ে এনেকৈ হ'লে কেতিয়াও আমি ভৰি নিদিওঁ। আমি সেইকাৰণে বাৰে বাৰে কৈছোঁ যে এটা ষ্টেণ্ডাৰ্ড, আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ যদি আলোচনা পাতনি নেমেলে, যে আমি কেতিয়াও আলোচনাত বহিবলৈ ইচ্ছুক নহয়। আৰু সেইকাৰণে এই বিষয়টো যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে, নহয় আমি সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন, কেতিয়াও এই ধৰণৰ মানে প্ৰতাৰণা কৰি আমি আলোচনালৈ মাতিবলৈ বিচৰা নাই, এইকাৰণে সময় লৈছে, তেখেতে স্পষ্ট কৈছে এইকাৰণে সময় লৈছে, সময় ল'ব। এইটো খুব জটিল বিষয় আৰু এই বিষয়টো ইমান সোনকালে ইয়াৰ ৰাস্তাটো নোলাবও পাৰে। আৰু সেইকাৰণে এদিন ওলাব, গণতন্ত্ৰ আছে যেতিয়া গণতন্ত্ৰ এই ৰাস্তাটো ওলাব, এই তেখেতে এই কথাটো কৈছে। মই সেইকাৰণে পুনৰবাৰ আপোনাৰ চেনেল যোগেদি ব্যক্ত কৰিছোঁ, আৰু এই কথাখিনি মানুহেও বুজা প্ৰয়োজন আছে। কেৱল মাত্ৰ আলোচনা বিৰোধী বিভিন্ন ধৰণে বিভিন্ন সময়ত নামাকৰণ কৰি আছে, আলোচনা বিৰোধী মই এই বা কোনো ধৰণৰ আকুৰগোজ, এনেকুৱা ধৰণৰ শব্দ, আলোচনাত যদি মই বহিবলৈ নাযাওঁ, উলংগ হৈ বহিব নাযায়, মই আকুৰগোজ, মই নীতিক যদি ভাল পাওঁ, মই নীতিক যদি বা প্ৰতিটো মানুহে এটা প্ৰতিজন ব্যক্তিৰ নীতি আছে, নিজস্ব এটা নীতি থাকিব লাগে, আদৰ্শ থাকিব লাগে, কিবা যিকোনো পৰিস্থিতিত পৰিলে ব্যক্তিগতভাৱেও সেই আদৰ্শটো বিসৰ্জন দিব নালাগে, এই কথাটো সকলোৱে জানে। আকৌ মই আকৌ এটা মহান এটা জাতিৰ কাৰণে এটা নীতি ধৰি আছোঁ, নীতি আদৰ্শত বজাই ৰাখিবলৈ চেষ্টা কৰি আছোঁ,
নুকু কয় আকুৰ গুজ আলোচনা নকৰিলে কব আকুৰ গুজ এইটো আমাৰ ক্ষেত্ৰত নাই এইটো আলোচনা নকৰাটো আমিতো উলংগ হৈ যাব নোৱাৰো উলংগ হৈ যোৱাটো কোনটো অসম্ভৱ কথা হাজাৰ হাজাৰ পাহল ডেকা গাভৰুৱে জীৱন দিয়াৰ পিছত এই এই নীতিটোৰ কাৰণে লক্ষ্য উদ্দেশ্যৰ কাৰণে তাৰপিছতো আমাক এতিয়া কয় আকুৰ গুজ বুলি কয় আলোচনালৈ এনেকুৱা হ'ব ৰাষ্ট্ৰ পক্ষৰ বিৰুদ্ধে এটা কথা নকয় এইটো জাতিৰ ৰাষ্ট্ৰ বুলি ক'লে যিখন ৰাষ্ট্ৰই আপোনালোকে যি য'ত জন্মগ্ৰহণ কৰিছে আওপানীয় যিজনী মাতৃয়ে মানে যুগে যুগে প্ৰতাৰিত হৈ আছে এই প্ৰতাৰিত হোৱাবিলাকতো আপোনালোকেও দেখিছে আমাৰ লগতে সাধাৰণ মানুহ দেখিছে কিন্তু এটা কথাই যে যিসকলে মানে জানি শুনি নিজৰ স্বাৰ্থত ভাৰতীয় ভাৰতীয়কৰণ কৰিছে ভাৰতীয়কৰণৰ লগত চামিল হ'বলৈ বিচাৰিছে নিজকে অম্পিত কৰি কেৱল মাত্ৰ স্বাৰ্থৰ ক্ষেত্ৰত তেতিয়াহ'লে আমি কি ক'ম সেইখিনি মানুহ প্ৰকৃততে আমাৰ এই জন্মভূমি আইৰ গৰ্ভত জন্ম হৈছে না না ইহঁতি ভাৰতীয়ৰ গৰ্ভত জন্ম হৈছে এই প্ৰশ্নটো আমাৰ আমি প্ৰক্ষেপ কৰিবলৈ মন যায় আপোনালোকৰ চেনেলৰ যোগেদি হা এইকাৰণে কৰিবলৈ কৈছো এই সময়ত কিন্তু আমি দেখি আহিছোতো আপোনাৰ অসমৰ মানুহে শিক্ষিত কিন্তু একেবাৰে হাইলি ছাৰ্ভেণ্ট বুলি ক'বলৈ ছাৰ্ভেণ্ট পাৰ্চনছ ইমান পণ্ডিত পণ্ডিতসকলেও কাৰ মাতৃভূমিৰ যি জলাতন মাতৃভূমি যে স্বাধীন আছিলে ইয়াতে ইয়াৰ অসমৰ যে গৌৰৱ উজ্জ্বল এটা অধ্যায় আছে এইবিলাক পাহৰি গৈ আমাক এটা বেলেগ এটা বেলেগ এটা পথে লৈ যাব বিচাৰে এই কথাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু এইকাৰণে ইয়াৰ এই ক্ষেত্ৰটোত বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য়া চিমেণ্ট সূৰ্য়া চিমেণ্ট অটুট ঘৰ অটুট অসম নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা মোৰ সৈতে সংযুক্ত হৈ আছে বিজু কুমাৰ ডেকা জ্যেষ্ঠ সাংবাদিক আৰু আমি আলোচনা কৰি আছো পৰেশ বৰুৱা ডাঙৰীয়াৰ সৈতে বিভিন্ন আপুনি কথা কলে অসমৰ বাস্তৱ ছবিখন আপুনি বিশ্লেষণ কৰিব বিচাৰিলে আপুনি এটা কথা উল্লেখ কৰিছে আমি যিটো কথা আমিও শুনি আপোনাৰ পৰা এইমাত্ৰ শুনা পালো আপুনি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আলোচনাৰ পোষকতা কৰে কিবা আপোনাৰ চুক্তি আছে নেকি সেই আলোচনা আগবঢ়াই লৈ যাবলৈ আপোনাৰ মনত কিবা কণ্ডিশ্যন আছে নেকি এই ধৰণেৰে হ'ব লাগিব বিদেশী ৰাষ্ট্ৰত হ'ব লাগিব ইতিমধ্যে আপুনি সাৰ্বভৌমত্ব বা ছভাৰেণ্টিৰ কথাটো ক'লে এই আলোচনা আৰু আগবঢ়াই লৈ যাবলৈ থুৰতে আপোনাৰ পৰা জানিব বিচাৰিম যি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ কথা ক'লে এই ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ সংজ্ঞাটো আপুনি কেনেকৈ দিব বিচাৰে কেনেকৈ ডিফাইন কৰে আপুনি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড বুলি ক'বলৈ হ'লে আপুনি দেখিছে আজি পৃথিৱীৰ বিভিন্ন প্ৰান্তত যিবিলাক আলোচনাৰ পূৰ্বে কিছুমানে কিছুমান ধৰক ৰাষ্ট্ৰপক্ষৰ প্ৰতিখন ৰাষ্ট্ৰই কৌশল কিছুমান থাকে আৰু কিছুমানে বা এই কৌশলবিলাক প্ৰয়োগ কৰি আলোচনালৈ আনিবলৈ মানে বা আনিবলৈ প্ৰয়াস কৰে আৰু সফল হৈছে ভাৰতবৰ্ষতে বহুত ভাৰতবৰ্ষতে এইবিলাক কৰি আছে ভাৰতৰ শাসক গোষ্ঠীয়ে ধৰক লিডাৰক একেবাৰে কায়ত্ব কৰি কায়ত্ব কৰাৰ পিছত যি কৌশল লয় লিডাৰৰ লগতে বিভিন্ন সহযোদ্ধাবিলাকক ভাগ ভাগ কৰি লৈ একে দুৰ্বল কৰি যি অনাৰ যিটো মানে আলোচনাৰ যিটো অনাৰ প্ৰক্ৰিয়া এইটো যিসকলে আলোচনাত বহিবলৈ যাব বিপক্ষ আগেই ধাৰাসাৰি কৰি লয় ধাৰাসাৰি কৰি আলোচনাত বহাবলৈ বিচাৰে এই এনেকুৱা আলোচনাত কেতিয়াও মানে সফল নহয় সফল আৰু যিসকলে যিসকল নেতা প্ৰকৃততে জানে আলোচনা কাক কয় কেনেকুৱা মানদণ্ড হ'ব লাগে সেই তেনেকুৱা মানদণ্ড জনা আন্তঃৰাষ্ট্ৰীয় যিটো মানদণ্ডৰ মানে আলোচনাৰ কথা যদি জানে জ্ঞান থাকে তেওঁ কেতিয়াও ভৰি নিদিয়ে তাত যাবলৈ ইচ্ছুক নহয় কি পাব তাততো একোৱেই নাপায় সেই কথাটো এতিয়া ওচৰ চুবুৰীয়া আমাৰ দেখিছোঁ বাৰ্মাতে হৈ আছে বা আফগানিস্তানত যিবিলাক হৈছিলে কেনেকুৱা তালেবানৰ কেনেকুৱা ধৰণৰ আলোচনা হৈছিলে কিমান লানি হেৰিয়ৰ লগত কি কয় আমেৰিকা থাকিছিলে আমেৰিকা আছিলে আফগান প্ৰতিনিধি আছিলে তালেবান প্ৰতিনিধি আছিলে ইভান চাইনাৰ প্ৰতিনিধি আছিলে তেনেকুৱা ধৰণৰ সেইবিলাক ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড তাৰপিছতে আৰু ধৰক এতিয়া বাৰ্মাত যিদৰে হৈছে বাৰ্মাত কেইবাবাৰো বাৰ্মা গভৰ্ণমেণ্টৰ লগাইছে কাছিনো লগাইছে কাছিনো অকলৰে ভাৰতীয় প্ৰতিনিধিও আছিলে তাৰপিছত ইউএনৰ প্ৰতিনিধি আছিলে চাইনা প্ৰতিনিধি তাৰ মাজত এটা আলোচনা আৰম্ভ হৈছে কোনো ধৰণৰ যে এতিয়া মানুহ কিছুমান বুজি নাপায় যেতিয়া ধৰক আলোচনা যেতিয়া হৈছে কাছিনৰ বা বিভিন্ন বাৰ্মাৰ বিভিন্ন
সহস্ৰ সংগঠন লগত বাৰ্মা চৰকাৰ ব্যামাৰ চৰকাৰ যেতিয়া আলোচনা হয়, কিন্তু যুদ্ধ এইটো ডাবল লক ছিষ্টেম, অস্ত্ৰ জমা দিব লাগিব, আমুক কৰিব লাগিব, এটা প্ৰি কণ্ডিশ্যন, আগতে যি যাক উলংগ কৰি লয়, উলংগ কৰি আকৌ ভাৰতীয় ভূখণ্ডতে আলোচনা পাতনি মেলিব। যেতিয়া ভাৰতীয় পাতনি মেলা হবলৈ হ'লে আগতে ক'ব যে কণ্ডিশ্যন এইটো আপোনালোকে লে ডাউন কৰিব, তাৰপিছত আলোচনা পাতনি মেলি আলোচনা পাতনি মেলি বুলি কয় যে এইটো এটা লিগাৰ কৰি এইটো তাক একেবাৰে গঁৰালত সোমোৱাই লৈছে, ক্ৰেজত সোমোৱাই লৈছে, জানোৱাৰ বনাই লৈছে, এনিমেল বনাই লৈছে, বাঘ বনাব পাৰে, হাতীও বনাব পাৰে, কিন্তু হাতী কোনো মুক্তভাৱে তাৰ মানে বিচৰণ কৰা কোনো দিব, নাম মাত্ৰে তাক বা হাতী বনাব, নাম মাত্ৰে তাক বাঘ বনাব, নাম মাত্ৰে সিংহ বনাব, কিন্তু সিংহৰ যিটো স্বতন্ত্ৰ চলা ফুৰা কৰা, নিজৰ ভাৱে স্বীকাৰ কৰা, ইয়ে কৰা, খোৱা বোৱা তাত নাথাকিব। কিন্তু আমাৰতো অসমতো দেখা আহিছেতো, অসমত দেখিলোঁ আমি বহুত দেখাই আছে, এতিয়ালৈকে চাৰ্কেছে দেখাই আছে, কিন্তু নগা পৰা নাই। নগা পৰা নাই বুলি ক'লে মানে কিয় পৰা নাই, নগা কিন্তু সিহঁতি ৰণকৌশল জানে, আংশিক সিহঁতে মানে সিহঁতৰ প্ৰভাৱ পৰিলেও সিহঁতৰ কোনো ধৰণৰ অস্ত্ৰ জমা দিয়া নাই, অস্ত্ৰটো এটাও জমা দিয়া নাই। অন্য সৰহভাগ যিসকলে সিহঁতৰ সদস্য আছে, সামৰিক সদস্যসকল আছে, সিহঁতৰ 90% সিহঁতে ইনটেক আছে, বিভিন্ন প্ৰান্তত আছে, য'ত নেকি ভাৰতীয় দখলদাৰী বাহিনীয়ে সিহঁতক মাৰিবও নোৱাৰে, পাইপটো কৰিবও নোৱাৰে, তেনেকুৱা অৱস্থাত সিহঁতি সুৰক্ষিত হৈ আছে। এনেকুৱা সুৰক্ষিত এটা জেগা লৈ আৰু সিহঁতে আলোচনা চলাই আছে, আলোচনা চলাই আছে, নহ'লেতো মুইবা ডাঙৰীয়া যিদৰে আলোচনা বাৰ্গেনিং কৰি আছে, নহ'লে কেতিয়াবা যদি এইটো প্ৰচেছ নাথাকে, ডাবল লেগ ছিষ্টেম থাকিলে নি গোটেই মানে হেৰিয়ৰ মতে ভাৰতীয় শাসক গোষ্ঠীয়ে যিটো বান্ধি দিছে সেইমতে যদি কাম কৰিলেহেঁতেনে, তেতিয়াহ'লে সিহঁতক আৰু মানে এইবিলাক ইমান ফ্লেগ বা কনষ্টিটিউচন লাগে, ফ্লেগ লাগে, আৰু সিহঁতৰ মুখৰ আগতে তহঁতিও এটা ছুভাইন নেশ্যন, আমিও ছুভাইন নেশ্যন, আমাকো সমান ইকুৱেল ৰেচপেক্ট দিব লাগিব। আমি যদি আমাক যদি মানে ছুভাইন নেশ্যন হিচাপে, নাগা ছুভাইন নেশ্যন হিচাপে আমাক যদি স্বীকৃতি নিদিয়ে, আমিও ইণ্ডিয়া স্বীকৃতি দিব নোৱাৰোঁ, সেইটো এটা মিউচুৱেল ৰেচপেক্ট। এই কথালৈকে আহি গৈছে, এই কথাবিলাক বুজিছে মই বা ডাঙৰীয়া বুজে, নগাই বুজিছে, কিন্তু আমাৰ অসমৰ মানুহে বুদ্ধিজীৱী হওক, অন্যান্য গণ্য মান্য হওক, আপোনালোকেও আজি আমাক এনেকুৱা ধৰণৰ মাজে মাজে বা প্ৰশ্নবান আমালৈ প্ৰক্ষেপ কৰে, কিয় প্ৰক্ষেপ? আপোনালোকৰ উদাহৰণটো নগাৰ পৰাই ল'ব লাগে, আমাৰবিলাকে কি কৰিছে বা আমাক কেনেকুৱা ধৰণৰ আলোচনাৰ কাৰণে আমন্ত্ৰণ জনাই আছে, সেইবিলাকত আমিতো দেখি আছো, আপোনালোকো দেখি আছে। আমি একেবাৰে নিজৰ আত্মসন্মান, জাতিৰ আত্মসন্মান মানে বিক্ৰী কৰিবৰ কাৰণে, বিক্ৰী কৰাটো আপোনালোকে কাম্য কৰে নেকি? আমিতো জাতিবোৰ আত্মসন্মান বিক্ৰী কৰিব, আপোনালোকে নিজকে গৌৰৱ অনুভৱ কৰে যে অসমীয়া জাতি এটা গৌৰৱ উজ্জ্বল জাতি, এই ব্ৰিটিছে সোতৰ কি কয় মোগলে 17 আক্ৰমণ কৰি এই জাতিক পৰাভূত কৰিব পৰা নাই, এই জাতিৰ আমি সন্তান, এই জাতিৰ আমি নাতি পুতি সন্ততি, আমি এই কথাটো আপোনালোকৰ গাত আছেনে নাজানো, কিন্তু আমাৰ গাত আছে। সেইকাৰণে আমি এই যে নিকৃষ্টৰ চাল চাতুৰি কৰি আমাক আহ্বান জনোৱা আলোচনা আমি বহিবলৈ ইচ্ছা নাই, সেইকাৰণে আমি এই কণ্ডিশ্যন নহয়, আমি এইটো নিজৰ প্ৰটেকশ্যনৰ কাৰণে, আমাৰ নিজৰ সুৰক্ষাৰ কাৰণে, জাতিৰ সুৰক্ষাৰ কাৰণে, জাতিৰ যিটো আমাৰ যিটো লক্ষ্য উদ্দেশ্যৰ কাৰণে আমি সংগ্ৰাম কৰিছোঁ, এই সংগ্ৰামৰ সুৰক্ষাৰ কাৰণে আমি এই কথাবিলাক ভাবি আপোনালোকৰ যদি কৈছোঁ আৰু জনগণে এই কথাবিলাক জানক, তেতিয়াহে আমাক দুখ নুবুজে, নহ'লে মোকতো ক'বই আৰু, বিশেষকৈ মোকে টাৰ্গেটটো কৰি লয় এইজন কি কয় আকুৰ ঘোষ, আৰু এনেকুৱা শব্দ কিছুমান ব্যৱহাৰ এতিয়া নকওঁ, এইবিলাক ক'লে মানে অলপ বেয়াও লাগে, তবু নকৰি নোৱাৰে ন, এতিয়া অসমৰ মানুহে জনাটো প্ৰয়োজন আছে, বহুতে কয় এইজন যদি পৰেশ অসম যুদ্ধবাজ, এইজন নমৰালৈকে অসমৰ শান্তি নাহে, এইজন এটা এখন কাকতৰ মানে ব্যাগুম কাৰ্যালয়ত বহি এজন ব্যক্তিয়ে এই মন্তব্য দিছে, মই মৰিলে বোলে অসমৰ শান্তি আহিব বুলি কৈছে, কি শান্তি পায় নাজানো, কি শান্তি আহিব, কি শান্তি বিচাৰিছে মই নাজানো। সময়ে সময়ে প্ৰশ্ন অৱতাৰণা হয় যে অসমীয়া জাতিয়ে নিজৰ সংজ্ঞাটোকে ঠিক কৰিব পৰা নাই, অসমীয়া সংজ্ঞা সন্দৰ্ভত যি বিতৰ্কৰ সূচনা হৈ থাকে মাজে মাজে, এই গোটেই বিষয়টো লৈ পেলাই অসমীয়া আচলতে কোন, এই বিষয় লৈ পেলাই আপোনাৰ পৰা মতামত? আমাৰ আমাৰ পৰা আমাৰ ফালৰ পৰা আমি স্পষ্ট কৰিছো ইয়াণ্ডাপুৰ মানে ইয়াণ্ডাপুৰ পেক নোহোৱাৰ পূৰ্বতে, নোহোৱাৰ আগতে যিসকল বাসিন্দা অসমত বসবাস কৰিছে, কিন্তু প্ৰকৃত গুণাফাই প্ৰকৃত খাৰখোৱা আমাৰ থলগিৰি মানুহ, খিলঞ্জীয়া মানুহ বা খিলঞ্জীয়া বা থলগিৰি একে শব্দ,
আমি থলগিৰি বুলি কওঁ, থলগিৰি মানুহ, শেষ হলো আৰু মানে শেষ হলে এটা ফাটি অসমীয়া, শেষ হলতো অসমীয়া। এতিয়া অসমীয়া সংজ্ঞা ল'বলৈ আকৌ যদি আৰু আমি তাক মডিফাই কৰি, ঠিক আছে, আমি অসমীয়া এতিয়া অসমীয়া কিন্তু আছেই, অসমীয়াখিনি সেই যিখিনি ইয়াণ্ডাবোৰ আগতে আহি আজি কুবতি কোনো ধৰণৰ সিহঁতৰ ভেটি লৰচৰ হোৱা নাই, অসমতে যুগ যুগ ধৰি আছে, যুগ যুগ ধৰি থাকি সিহঁতেতো এইখিনি অসমীয়াই। তাৰপিছত আমি কোন চনৰ পৰা বাকীখিনিক ল'ব পাৰোঁ, অসমীয়া আমি তাক স্বীকৃতি দিব পাৰোঁ, সেইটোতো একেবাৰে সহজ কথা। ধৰি আমি ধৰি 100 বছৰ হ'ল আমি ল'ব পাৰোঁ, আৰু কিছুমান যিবিলাকে অসমৰ হাওঁপনি খায়, ইয়াৰ অসমৰ মানুহৰ অসমৰ মাতৃভূমিৰ কাৰণে অসমৰ কাৰণে যদি সৰ্বোচ্চ ত্যাগ কৰে, যেনে হিমাংগু বিশ্বাস, তেখেতক যে আমি যেনে জ্যোতিপ্ৰসাদ আগৰৱালা, সেইবিলাকতো সেই সংজ্ঞাবিলাক আমি কিয় দিব নোৱাৰোঁ, সেইটো সেইখিনি হ'ব পাৰে। আৰু যিসকলে ইয়াতে থাকি অসমৰ ভাষা বায়ু পানী সেৱন কৰি অসমৰ কাৰণে সৰ্বোচ্চ ত্যাগ কৰিছে, আমি ইছমাইল ছিদ্দিকী বা বাঘ হাজৰিকা, সেইবিলাক যেনেকৈ আমি প্ৰকৃত অসমীয়া বুলি স্বীকৃতি দিছোঁ, আজান ফুকীয়া অসমীয়া বুলি স্বীকৃতি দিছোঁ, এইবিলাকতো তেনেকুৱা সংজ্ঞাটো সাধাৰণ মানুহেও বুজি পায়, সাধাৰণ মানুহেও দিব পাৰে, কিন্তু আমি পাৰ্লিয়ামেণ্টত দিব লগা কি পৰ্যায় আছে, এছেম্বলিত দিব লগা, এছেম্বলিত কোনোবা গ্ৰন্থ মানে অনবৰতে ৰাতিপুৱাৰ পৰা গধূলিলৈকে ইণ্ডিয়ান মেণ্টেলিটিৰে থাকিব, ইণ্ডিয়াই নিজৰ দেশ বুলি ভাবে, ইণ্ডিয়াই তাৰ ভাৰত মাতা বুলি কৈ থাকে, আমাৰতো মাতৃ ভূমি, এগৰাকী মাতৃ, এগৰাকী অসম মাতৃ, আই মাতৃ, ভাৰত মাতা হ'ব নোৱাৰে। এইটো এই বিষয়টো মনত ৰাখি যদি আমি সকলোৱে মিলি এই বিষয়টো আইনৰ প্ৰক্ৰিয়ালৈ নিলে, আমি সামাজিকভাৱে আমি যদি কনফাৰেন্স কৰোঁ, তাক যদি সন্মিলন কৰি বিভিন্ন স্তৰৰ মানুহ আহিলে, আহি অসমীয়া সংজ্ঞাটো এইটো অসমীয়া সংজ্ঞাটো অকল যে কোনো ব্ৰাহ্মণে অসমীয়া সংজ্ঞা হ'ব লাগে, এইটো চবেই অসমীয়া হ'ব পাৰে, এইটো বৃহত্তৰ স্বাৰ্থ, অসমত বসবাস কৰা মানে অসমীয়া, অসমত বসবাস কৰা মানে অসমীয়া হ'ব, এই শব্দটো উলিয়াই লোৱাটো কোনো আপত্তি নাইতো, কিন্তু জেনুইন যদি জেনুইন বুলি ভাবি আমি যদি তাতে অৰ্থডক্স হৈ থাকোঁ, তেতিয়াহ'লে কিন্তু অসুবিধা হয়, জেনুইনৰ পৰা আমি কোনখিনি এটা মানে কোনখিনি মানুহক আমি দিব পাৰোঁ, কোনোবা ধৰক আমি এতিয়া চাহ জনগোষ্ঠী আছে, আজি 100 বছৰ হ'ল, আমিতো দিব, আমাৰ মাতৃভাষাতেই ইহঁতে শিক্ষা লৈছে, জন্ম হৈ আমাৰ মাতৃভাষা কয়, তে অসমীয়া নহয় কি হয়, সেইটোত আমি এইবিলাক কথাও আমি ভাবি চাব লাগিব, অকল আমাৰ কথা নহয়, আমি কেৱল মাত্ৰ অসমৰ যিহৰ বৌদ্ধিক শ্ৰেণী আছে যিটো বিষয়ত মানে ভাবিব লাগে, তেখেতসকলে এই কথাবিলাক ভাবিব পাৰে, ভাবি এনেকৈ এনেকৈ দিব পাৰোঁ নেকি। আজি যুগ যুগ ধৰি কিছুমান মাৰোৱাৰী আছে, আজিলৈকে অসমীয়া শব্দ এটা নকয়, যুগ যুগ ধৰি ইয়াতে বিহাৰী এটা আছে, সি কেনেকৈ অসমীয়া হ'ব, আছে আজি 50 বছৰ হৈ গ'লে এটা বঙালী বঙালী ভাষাই নহ'ব, সি অসমীয়া হ'বই নোৱাৰে, তাক অসমীয়া আমি স্বীকৃতি দিব নোৱাৰোঁ। কোনোবা নেপালী আছে, কোনোবা সিহঁতে আজিলৈকে নেপালৰ পৰা আহি আজিলৈকে অসমীয়াই নকয়, সিহঁতি কেনেকৈ আমাৰ অসমীয়া হ'ব পাৰে, অসমীয়া হ'ব নোৱাৰে, অসমীয়া স্কুলত নহ'ব, অসমীয়া হ'ব পাৰে কেনেকৈ, এইটো হ'ব নোৱাৰে। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট, সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। আচলতে পৰেশ বৰুৱা বুলি কোৱা বিভিন্ন বিষয় লৈ পেলাই আলোচনা হয়, মানুহজন কেনেকে থাকে, কি কৰে, কলৈ যায়, ভাৰত চৰকাৰে ইমান বছৰ আমাক বিচাৰি ফুৰিলে নাপালে, এই গোটেই বিষয়টো লৈ ৰহস্য ৰহস্য আৰু ৰহস্য। কিন্তু আমি আপোনাৰ পৰা জানিব বিচাৰিম যে খেলৰ পৰা আপুনি সশস্ত্ৰ সংগ্ৰামলৈকে গ'ল, সশস্ত্ৰ সংগ্ৰামৰ সময়ছোৱাত আজিলৈকে চলি আছে, আৰু এই সময়ছোৱাত আপুনি পৃথিৱীৰ বিভিন্ন দেশ পৰিভ্ৰমণ কৰিছে, বিভিন্ন বিপদৰ সন্মুখীন হৈছে, এই দীঘলীয়া পৰিক্ৰমাত কেনে কেনে ধৰণৰ আপুনি বিপদৰ সন্মুখীন হৈছে, দুটামান যদি আপুনি উদাহৰণ দৰ্শকক জনায়। মানে বিপ্লৱৰ বা পথ যেতিয়া আমি মানে বিভিন্ন প্ৰান্তত যাব লগা হয় বিপ্লৱৰ কাৰণে, তেতিয়া বিভিন্ন ধৰণৰ বাধা বিঘিনি এইবিলাক সন্মুখীন হৈছে, অকল বাধা বিঘিনিয়ে নহয়, কেতিয়াবা জীৱনৰ বিপদাপন্ন, জীৱন বিপদাপন্ন হোৱাৰো সন্মুখীন এইবিলাক হৈছে, প্ৰথম আৰম্ভণিৰ পৰা হৈ আছে। যেতিয়া আমি ধৰক অকল বা ধৰক খেলাৰ অৱস্থাটো আমি তেনেকুৱাবিলাক সন্মুখীন হৈছোঁ, খেলাৰ সময়তো হৈছোঁ, আন্দোলনৰ সময় হৈছোঁ, আলফা নোহোৱাৰ আগতো এইবিলাক সন্মুখীন হৈছোঁ। বিশেষকৈ আপুনি নিশ্চয় জানে যে খেলাৰ সময়ত মই কেইবাবাৰ দুবাৰ একেবাৰে বা আনকনচিয়াছ হৈছিলোঁ, আনকনচিয়াছ আঘাত পায় আনকনচিয়াছ হৈছিলোঁ। এবাৰ সম্পূৰ্ণৰূপে যেতিয়া মই কাটিয়াহাৰত খেলিবলৈ গৈছিলোঁ,
86ত ৰেলৰ হৈ খেলিবলৈ গৈছিলোঁ কাটিয়ানমুৰ সোঁহাতখনৰ বাহু যিটো চিকাগুম চলজাৰ বুলি কয় চলজাৰ একেবাৰে নামি আহিছিলে। মই অসুস্থ মানে সুস্থ নাছিলে, খেল পৰাত পৰি আছিলোঁ। ক'ত আছে কি হ'ল মই যেতিয়া হস্পিটেলত নিলে কাটিয়াৰ হস্পিটেল লৈ গ'ল, লোৱাৰ পিছত যেতিয়া চেঞ্চ আহিছে মই তেতিয়াই গম পাইছিলে সোঁহাতখনৰ বাহুটো একেবাৰে নামি আহিলে, সম্পূৰ্ণ পৃথক হৈ গ'ল। কেনেকুৱা এটা বেদনা, সেইটো এটা প্ৰথম পাইছোঁ। আৰু এই হাতখন ভাল হ'বৰ কাৰণে মোৰ এবছৰ লাগিছিল, এবছৰ। মোৰ যিটো প্ৰতিভা আছিলে, যিটো 1975ৰ যিটো গ'লকিপিঙৰ প্ৰতিভা, সেই প্ৰতিভাটো দেখি সেই হিতেশ্বৰ শইকীয়াদেৱে মানে হেৰি কৰিছিলে বা পুলিচলৈ ৰেফাৰ কৰিছিলে আৰু ৰেলৱে মোক লৈ গৈছিলে। আৰু সেইটো যিখন খেল খেলিছিলোঁ সেইটো এতিয়াও আমাৰ কিছু অগ্ৰজসকল জীৱিত আছে। এই খেলখনৰ মানে গ'লকিপিং হিচাপে যিধৰণে মই গ'লকিপাৰ কৰিছোঁ, যিটো ওপৰতে মই বল ধৰি যিধৰণে তললৈ পৰি আহিছিলোঁ, পৰাৰ পিছত অলপ যিধৰণে মই কাঠিয়াৰ ফিল্ডখন খুব হাৰ্ড ফিল্ড আছিলে, পাথৰ আছিলে, একেবাৰে সম্পূৰ্ণ পাথৰ বুলিয়েই ক'ব লাগিব, তেনেকুৱা ফিল্ড খেল হৈছিলে। সেইকাৰণে মই দুখ পালোঁ। দুখ পোৱাৰ পিছত কিন্তু এটা কথা, সেই সময়ৰ যিসকল কাটিয়াৰৰ বিহাৰী হওক, বিহাৰী সম্প্ৰদায় হওক, বঙালী সম্প্ৰদায় হওক, ইষ্ট বেংগলৰ তেতিয়া গ'লকি সেই সময়ৰ গ'লকিপাৰ আছিলে ভাস্কৰ গাংগুলী। ভাস্কৰ গাংগুলী মানে গ'লকিপিং খুব ভাল আছিলে সেই সময়ত, ইষ্ট বেংগলৰ আছিলে। তেতিয়া কাটিয়াৰৰ মানে কৈছে এইটো জুনিয়ৰ ভাস্কৰ গাংগুলী বুলি নাম দিছে। প্ৰথম দুখন খেলত সেইখন এখন আমি জিকি আছিলোঁ, ছগলা আছিলোঁ হেডকোৱাৰ্টাৰত। আমি হেডকোৱাৰ্টাৰৰ বিৰুদ্ধে ছয় গ'লত দিলে, পাঁচ গ'লত লিড লৈ আছিলোঁ। সেই পাঁচ গ'ল যেতিয়া মই ওলাই আহিলোঁ, ওলোৱাৰ পিছত যি অৱস্থা হ'ল, আমাৰ যিজন ছাবষ্টিটিউট গ'লকিপাৰ আছিলে পাঁচটা গ'ল খোৱালে, খুৱাই তাৰপিছতে আমাৰ গ'লটো ছয় পাঁচত আমি হাৰিব লগা হ'ল। সেইবাবে মই কিন্তু ফুটবলৰ এই হস্পিটেলৰ বিচনাতহে ৰিজাল্টটো গম পাইছোঁ। সেইটো এটা বেদনা বা মনৰ বেদনা, আৰু নিজৰ হাতখনটো আৰু একেবাৰে মই ভাবিছোঁ মোৰ জীৱনটো শেষ হ'ল। আৰু মই ভাবিছিলোঁ খেল জগত তেতিয়া এই ঘটনাটো মই পাইছোঁ, সেইটো এটা ডাঙৰ মানে মই বিপ্লৱী জীৱনত মানে নোসোমোৱাৰ আগতে। তাৰপিছতে ধৰক আৰু দুবাৰ মই মোৰ হৈছে মূৰত আঘাত পাইছোঁ, আৰু এবাৰতো চাবুৱাতে হৈছিলে, এতিয়াও হয়তো জীৱিত আছে মোৰ বন্ধু মানে খেলত খেলত শত্ৰু হয়, এনেদৰে বন্ধু হয়। সিও এটা বেলেগ এটা টীমত খেলিবলৈ আহিছিলে, আমাৰ খনিন নেওক অইলৰ এজন প্লেয়াৰ আছিলে, সুদক্ষ প্লেয়াৰ আছিলে, আপুনি চিনিব পাৰে, ৰেৱতী ককাইদেউৰ লগত খেলিছিলে। খনিন নেওগৰ ভায়েক আছিলে পানীন নেওগ বুলি কয়। পানীন নেওগে মোৰ চাপৰ আছিলে যেতিয়া মই চাপত খেলিছিলোঁ, আমাৰ ছেমিফাইনেল আছিলে। সি সৰু আছিলে কাৰণে সি একেবাৰে মোক ঢুকি নাপায়, মোৰ ওপৰত যেতিয়া এয়াৰ লিফ্ট কৰি বলটো কেচ কৰিছিলোঁ, মোৰ তলৰ ফালৰ পৰা সি মুখ আৰু জিভাত খুলিয়াই মানে ঘোচা মাৰি মোৰ একো জিভা ফালি দিছিলে, তেতিয়া পৰি আছিলোঁ। এইবিলাক খুব ঘটনা সেই খেলাৰ সময়তে বহুত পাইছোঁ। তাৰপিছতে আহিলে আন্দোলন, আহিলে আন্দোলনৰ সময়ত একে ভৰপক আন্দোলন। প্ৰথমতো তিনিচুকীয়াৰ মোকেই মানে হেক কৰিবলৈ লৈছিলে বিভিন্ন নন মানে আছামীসকলে, এবাৰতো ৰেল লাইনত পেলাই থৈ গৈছিলে বেহুচ কৰি। দুৰ্ভাগ্যবশতে নন আছামীসে পেলাইছে মানে বেহুচ কৰি পেলাই গৈছে, ৰেল লাইনত মৰিব লাগে বুলি প্ৰুফৰ্ম লগাই দিছিলে। তাৰপিছতে ৰিক্সাৱালাজনে পায়, ৰিক্সাৱালাজনৰ হেৰি আছিলে আমাৰ বিহাৰী সম্প্ৰদায় আছিলে, মোৰ প্ৰতি কিন্তু খেলৰ প্ৰতি ভক্ত আছিলে, আৰু মোক চিনি পাই ৰেল লাইনৰ পৰা উঠাই আনিলে। আনি ৰেলৱে হস্পিটেলত খোজ হোৱাৰ পিছতে মই গম পাইছোঁ ক'ৰ পৰা আহিলোঁ, সেইটো এটা ডাঙৰ একেবাৰে ঘটনা। তাৰপিছত বিপ্লৱলৈ আহিলোঁ, বিপ্লৱতটো আৰু কত কি হৈ আছে, কাছিনত এবাৰ হৈছে, কাছিনত ধৰক এইটো 88ত মই এটা মৃতপৰ অৱস্থা, সকলোৱেতো আৰু সকলোৰ পৰা বিদায় লৈছিলোঁ। ছেকেণ্ড বেগেৰ আছিলে, সেইটো এটা মই একেবাৰে মৃতপৰ অৱস্থা, ছেকেণ্ড বেগতে মৰা নিচিনা আছিলোঁ। তাৰপিছতে সেইটো 88ত আৰু এটা ঘটনা, 87ত আৰু এটা ঘটনা হৈছিল, যেতিয়া এয়াৰ এটাই হৈছিলে কাছিনত হেডকোৱাৰ্টাৰত। এয়াৰ এটেক কৰোঁতে হয়তো আমি প্ৰথম ভাবিছিলোঁ যিধৰণে এয়াৰ এটেক কৰিছিলোঁ হয়তো নেভাবিও বাচিব নোৱাৰিম বুলি ভাবিছিলোঁ। হয়তো আমাৰ বাকীসকলৰ লগৰ যিটো একেসকলৰ যিটো দক্ষতা, আমিও নিজে নিজৰ বুদ্ধি খটাই তাতো বাচি আহিবলৈ সক্ষম হৈছিলোঁ। এনেকুৱা ধৰণৰ বহু ঘটনা আছে। তাৰপিছতে তাৰ আগতে আকৌ আৰু মই ধৰক আজি এই পৰ্যায়ত বা এনেকৈ আপোনাক এই ধৰণে সাক্ষাৎকাৰ দিব নোৱাৰিলোঁ, অন্ত পৰিলেহেঁতেনি, গোটেই বিপ্লৱটোৱে অন্ত পৰিলেহেঁতেন বুলি মই ভাবোঁ মোৰ ফালৰ পৰা।
মই যেতিয়া 1986ত গোলাঘাটৰ পৰা আহি আছিলো, আহোঁতে আমগুৰিত হঠাতে মোৰ মটৰচাইকেলখন ৰুকিলে, ৰুকিলে মানে এইটো দুৰ্ভাগ্য আমাৰ ভুল, আমি আমাৰ ৰাস্তাত আহোঁতে এজন বিহাৰী ট্ৰাক ড্ৰাইভাৰ লগত কাজিয়া হ'ল, যিহেতু নেকি ট্ৰাকখনে আমাক চেপা দিয়া নিচিনা হৈছিলে, আধা ৰাস্তাত ৰখাই লপা থপা অলপ দিয়া হৈছিলে, দিয়াৰ পিছত এতিয়া আগে আগে আহি পুলিচক লগাই দিলে, পুলিচে আমাৰ কাৰণে ৰৈ আছিলে, ৰৈ থকাৰ কাৰণে বিশেষকৈ মই অকলে আহিছিলোঁ আৰু মোৰ সেই মাৰপিটৰ সময়তে মোৰ এজন তাতে বন্ধু ওলালে, বাটৰুৱা মানে হঠাৎ বন্ধু বাটৰুৱা বন্ধু, মই দুইজনকে ৰুকি ল'লে আৰু যেতিয়া মোক থানালৈ লৈ গ'ল, থানালৈ মহেন্দ্ৰ গগৈ আছিলে, অ' চি আছিলে সেই সময়ত 1996ত, মটৰচাইকেলৰ পিছফালে মোৰ ষ্টেণ্ড কাৰ্বাইন আছিলে, পিষ্টল আছিলে, পিষ্টল দুটা আছিলে, ষ্টেণ্ড কাৰ্বাইন দুটা আছিলে, মই গোলাঘাটৰ পৰা লৈ আহিছিলোঁ এটা জেগাত ৰাখি থোৱা, তেতিয়া মোক থানাৰ ভিতৰত সোমাই লৈ গ'ল, মই হেলমেটটো খোলা নাছিলোঁ, হেলমেটটো খুলিলেতো মই হয়তো মাৰ সেইদিনাখনি হ'ল এইপিনে আৰু অস্ত্ৰ শস্ত্ৰ, তাৰপিছতে বহুকেইটা কেছ আছে, তেতিয়া মই হেলমেটটো জানি শুনিয়েই মানে বুদ্ধি কৰিয়ে মই খোলা নাই, তাৰপিছত বিভিন্ন ধৰণৰ কুৱেশ্যন কৰিছে, এই ওপৰলৈ অকল চকু তুলি চালেই মই দেখোঁ মানে মোৰ ফটোখন আছে তাত, খুব ৱান্টেড তেতিয়া আৰু থানাই থানাই লগাই থৈছে, মই ভাবিছোঁ যে কি কৰিব লাগে, কি কেনেকৈ বাচিব লাগে, তেতিয়া বুদ্ধি বিচাৰিছোঁ, তাৰপিছত বিভিন্ন ধৰণৰ আমি জানিছোঁ আমাক খুব গালি পাৰিছে, মোক কৈছে ক'ত চাকৰি কৰিম, কৈছোঁ অ' এন জি চি চাকৰি কৰোঁ, মই আৰু এনেই প্ৰদীপ হাজৰিকাৰ লগত চিনাকি আছিলে, প্ৰদীপ হাজৰিকাৰ চিনি পাওঁ, কৈছোঁ মই আমগুৰি এম এল এ প্ৰদীপ হাজৰিকা আপুনি ফোন কৰক, চিনি পাই নাপায় ঘূৰিয়া নুঘূৰে পিছৰ কথা, কিন্তু বাচিবৰ কাৰণে যাৰ তাৰ সহায় ল'ব লাগিব না, আৰু তাৰপিছত আৰু এজন গণ্য মান্য গোলাঘাটৰ এজন গণ্য মান্য মোৰ বন্ধু, নাম নকওঁ বাৰু, গোটেই মানে জানে আৰু গোটেই পৰিয়ালটোত জানে, তেখেতৰ কথা ক'লোঁ, তেখেতৰ পৰিয়ালৰ কথা ক'লোঁ, মই সেইটো সোধক আপোনাৰ মোৰ বন্ধু হয় না নহয়, তাৰপিছতে বহুত চিন্তা কৰি চিন্তা কৰি আৰু ঠিক আছে হেৰি কৰে এখন লিখি দিব লাগে, এনেকৈ লিখি দিয়া আৰু ভৱিষ্যতে এনেকুৱা কাম নকৰোঁ, এইটো দেখাবৰ কাৰণেও মাৰোৱাৰীকেইটা বিহাৰীকেইটাৰ পৰা টকা খাই লৈছে, তাৰপিছত গৈ আমি এখন লিখিলোঁ, এইজনেও এখন লিখি দিলে, মোৰ বন্ধুজন লিখিলে, ময়ো লিখিলোঁ, লিখি আৰু ওলাই আহিছোঁ, ওলাই মটৰচাইকেলৰ চাবি দিয়া নাই হাবিলাটোৱে, চাবিটো লৈ গৈছে, মই আকৌ এইটো আকৌ চাবিৰ কি খেলা লগাব ধৰিছে, তাৰপিছতে আকৌ যেতিয়া চাবিটো লৈ টকা দুশ দিলোঁ, দুশ দিয়াৰ পিছত চাবিটো দিলে, দিয়া লৈ আহিছোঁ ৰাস্তাত বন্ধুৱে খুব গালি পাইছে, আপোনাৰ নিচিনা কাৰ্ফু আপোনাৰ নিচিনা মানে গছত তুলি গুৰি কটা মানুহ মই দেখা নাই, আপুনি বৰ মতা দেখাইছিল, এতিয়া কেলে কেলে ইমান মানে পুলিচৰ ওচৰত ইমান লেতু সেইটো দিলে, লেতু সেইটো হৈ দিলে, মই কৈছোঁ মাতিলোঁ অলপ থানাৰ পৰা ওলাই ল'লোঁ, ল'ৰাই অলপ ৰাস্তাত মাতি তেখেতক ক'লোঁ চাওক এই কথাটো কি হৈছে, এই মোৰ পিছফালৰ মটৰচাইকেলৰ বাস্কেট দুটা খুলি চাওকচোন কি আছে, খুলি চালে দেখি কৈছে যে আপুনি সংগঠনৰ মানুহ নেকি, অঁ মোৰ ভুল হ'ল, তেতিয়া ঘৰলৈ গৈ সিহঁতৰ ঘৰলৈ নি ঘৰতে ভাত খাই আকৌ মই ওলাই, সেইটো কিন্তু যদি মই তাত ধৰা পৰিলোহেঁতেন তেতিয়া সেই দুটা পিষ্টল দুটা ষ্টেণ্ড কাৰ্বাইন এইটো চাৰিটা টোটেল চাৰিটা অৱস্থা পোৱাৰ পিছত যে এৰিলেহি কি অৱস্থা হ'ল, তেতিয়া সেইটোতো আৰু একেবাৰে সাংঘাতিক ঘটনা, সেইকাৰণে কেতিয়াবা উপস্থিত বুদ্ধিৰ কাৰণেও মানে হয়তো বাচিব পৰা যায় বা জনগণৰ প্ৰকৃত আশীৰ্বাদ থাকিলে এইবিলাক বাচিব পৰা, সেইটো এটা বাচিছোঁ, হয় ডাঙৰীয়া আমি এৰিব লাগিব, আপোনাৰ জীৱন বৃত্তান্ত ঘটনা পৰিঘটনাৰে ভৰি আছে, আপুনি এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ, বহু কথা আপোনাৰ পৰা গম পালো, আপুনি আমাৰ যোগেদি অসমবাসীক জনালে, বিশেষকৈ আলোচনাৰ বিষয়টো অসম ভাৰত সংঘাতৰ যি নিৰ্মূল কৰা বা সমাধান সূত্ৰ উলিওৱাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ আপোনাৰ দৃষ্টিত কেনে হ'ব লাগে সেয়াও আমাক জনালে, আপোনাক এই মূল্যৱান সময়খিনি দিয়াৰ কাৰণে ধন্যবাদ, বিজুদেকা আপুনি কিবা ক'ব বিচাৰিব, হয় পৰৱৰ্তী সময়ত আমি পুনৰ আশা কৰিম যে বিহুৰ পাছৰ ফালে বা এনেধৰণৰ এটা পৰিৱেশ আহক, যিটো পৰিৱেশত আৰু যিখিনি কথা ৰৈ গৈছে পাতিবৰ কাৰণে সেই কথাখিনি ৰাইজৰ বাবে আপুনি আগবঢ়াব, আৰু লগতে আমি দুয়ো আপোনাক বহাগ বিহুৰ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰোঁ, ধন্যবাদ, পুনৰবাৰ আপোনালোকৰ লগতে অসমৰ সংগ্ৰামী জনতালৈও আমাৰ তৰফৰ ৰঙালী পুনৰবাৰ ৰঙালী বিহু শুভেচ্ছা জাচিলো, আৰু আজি এইখন সুবিধা দিয়াৰ কাৰণে নিউজ 18 চেনেলৰ সকলো কৰ্মকৰ্তালৈ মোৰ আন্তৰিক কৃতজ্ঞতা থাকিল, ধন্যবাদ থাকিল, জয় মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট, সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম।